নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। রিমলত তাণ্ডবর পাছত রাজ্যের ভিন্ন প্রান্তত বানর সংহার। নগাঁওর কচুয়াত বানে উটুয়াই নিলে কাঠর দলং। কেইবাটাও বৃহৎ নদী বান্ধর অতিরিক্ত পানি এড়ি দিয়ার ফলত নামনি অসম, কার্বি আংলং, মধ্য অসম, ধেমাজি, লক্ষিমপুর জেলাকে ধরে বহু অঞ্চলত ক্ষতি সাধনের সম্ভাবনা। বানত বিধ্বস্ত মণিপুরের রাজধানী শহর ইম্ফল। রিমলর প্রভাবত হওয়া ধারাসার বরষুণের বাবে উফন্দি উঠিছে ইম্ফল আর নাম্বুল নদীর লগতে ইয়ার উপনয়সমূহ। বানে বুড়ালে ইম্ফলর রাজপথ, বিপর্যস্ত জনজীবন। সুবুরিয়া রাষ্ট্র ভূটানত বতরের ভয়ঙ্কর রূপ, যিকোনো মুহূর্তত হব পারে ডাওয়ার বিস্ফোরণের লগতে ভূমিস্খলন। রাজ্যবাসীক ভূটান সরকারের সাবধানবাণী। ভূটানত অব্যাহত নেনে নেপেরা বরষুণ, ডাওয়ার বিস্ফোরণ হলে ভূটানের নামনি অসমত সোমাব বিশাল জলধারা। মাজত মাত্র এটা দিন, কাইলৈ অন্ত পৰিব অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ। তুংগত উঠিছে শাসক বিৰোধী নিৰ্বাচনী প্ৰচাৰ। 1 জুনত দেশত 8 ৰাজ্য, কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা সমষ্টিত ভোটযুদ্ধ। অন্তিম পৰ্যায়ত নিৰ্বাচনতে ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী মোদীৰ। EVMত ভাগ্যবন্দী হ'ব 904গৰাকী প্ৰাৰ্থীৰ। উমৰাংশুৰ কপিলী জলবিদ্যুৎ প্ৰকল্প এৰিছে পানী। খুলি দিয়া হৈছে প্ৰকল্পটোৰ 7খন স্লুইচ গেট। বান্ধৰ পৰা ওলাই অহা অতিৰিক্ত পানীয়ে বৃদ্ধি কৰিছে কপিলী নৈৰ জলস্তৰ। আতংকিত হৈ পৰিছে কপিলীপুৰীয়া বাসিন্দা। হোজাই বাকীক সতৰ্ক হৈ থাকিবলৈ আহ্বান জিলা আয়ুক্তৰ। কৃত্ৰিম বানত বুৰ্গল কৰিমগঞ্জৰ ষ্ট্ৰং ৰুম কলেজ। কৰিমগঞ্জ কলেজ চৌহদত আছে ষ্ট্ৰং ৰুমটো। পাম্প লগাই পানী সিঁচিছে প্ৰশাসনে। সোমবাৰী নিশাৰে পৰা অহা ধাৰাসাৰ বৰষুণৰ ফলত কৰিমগঞ্জৰ ঠায়ে ঠায়ে বানৰ সৃষ্টি। প্রবল ধুমুহা বরষুণের পাছত এতিয়াও রাজ্যের অধিকাংশ এলাকাত ব্যাহত হয়ে আছে বিদ্যুৎ সেবা। 24 ঘণ্টার পিছতো বিদ্যুৎ সেবা প্রদানত ব্যর্থ APDCL। ইফালে গুৱাহাটী মহানগরীতো বর্তমানে 30% এলাকাত যোগান ধরব পৰা নাই বিদ্যুৎ সেবা। ধুমুহা বরষুণের ফলত সমগ্র গুৱাহাটীত বিদ্যুৎ সেবা ব্যাহত হয়েছিল যদিও আবেলি প্রায় 70% এলাকাত বিদ্যুৎ যোগান ধরবলে সক্ষম হয়। কিন্তু এতিয়াও অন্ধকারত 30% এলাকা। ইফালে বিদ্যুৎ সেবা ব্যাহত হওয়াত মহানগরবাসী সন্মুখীন হয়েছে তীব্র পানি সংকটর। হাইলাকান্দি লক্ষী শহরত উত্তেজনা, বিদ্যুৎ সংযোগ দিয়ার দাবিতে পথ অবরোধ রাইজর। বিগত 24 ঘণ্টায় লক্ষী শহরত ব্যাহত বিদ্যুৎ সংযোগ। SP লীনা দলে নেতৃত্বত প্রতিবাদকারী ছত্রভঙ্গ। মহানগরী রাজগড় উলুবাড়ি সংযোগী পথত বিপজ্জনকভাবে পড়ি আছে দুটাক বিদ্যুৎ পরিবাহী খুঁটা। পুয়া 4 বজাতে পড়ি থাকা খুঁটা কেটাক এতালেক শক্তি বিভাগে লওয়া নাই কোনো ব্যবস্থা। যোৱা দুদিন ধরে অবিরত বরষুণের বাবে শিলচরের জেলা আয়ুক্তর কার্যালয়ের ফল সিলিং খহি পড়ে। যোৱা নিশা শিলাবৃষ্টির ফলত ফল সিলিংত পানি জমা হয়ে সিলিং ভাগি পড়ে। অবশ্যই ঘটনার ফলত হতাহত হওয়া নাই কোনো লোক। অসমত ক্রমাত কমিছে রিমলর প্রভাব। দিনের 12 বজালে আজি অসমত থাকিব রিমলর প্রভাব। সর্বাধিক প্রভাব পড়িব বরাক উপত্যকাত। বরাকর প্রতিখন জেলাত রেড এলার্ট জারি। 12 বজার পূর্বে কোনো জলপথত যাত্রা নকরার আহ্বান। আনহাতে যান বাহনেরে চলাচলের ক্ষেত্রতো সতর্ক হওয়ার আহ্বান। অন্ত পরিছে রিমলর অতি বিধ্বংসী সময়ের। তথাপিও সতর্ক হয়ে থাকার আহ্বান দুর্যোগ প্রশমন বিভাগের। রিমলর ফলত রাজ্য 3 জনের মৃত্যু হওয়ার লগতে আঘাতপ্রাপ্ত 17 জন। কার্বি লংপির পাছত খোলা হল খান্দং বান্ধ। নিশার ভিতর জলপৃষ্ঠ বৃদ্ধি পয়ার আশঙ্কা। কপিলী নদীর কপিলীপুরিয়া রাইজক সজাগ হওয়ার আহ্বান। প্রশাসনের প্রকল্পর 7খন স্লুইচ গেট খুলি দিয়াত বৃদ্ধি পাইছে জলস্তর। মঙ্গলদৈত খাদ্যত বিষক্রিয়া হয়ে অসুস্থ 14 জন। অসুস্থ আটাইকে মঙ্গলদৈ অসামরিক চিকিৎসালয়ত ভর্তি। প্রসাদত বিষক্রিয়া হওয়ার সন্দেহ। নামলৈ গৈ বুট মগু খাইছিল অসুস্থ লোকসকলে। হোজাই দুর্যোগের সঙ্গে মোকাবিলা করবলে জেলা প্রশাসন সাজু। ভিডিও বার্তা যোগে জেলা আয়ুক্ত লাচিত দাসর বার্তা। হোজাই হয়ে হাফলঙলে যাওয়া পথ ব্যাহত বলে প্রকাশ। অত্যন্ত জরুরি হলেহে বাহিরলৈ ওলাবলৈ আহ্বান আয়ুক্তর। পাঞ্জাবাড়ির নবজ্যোতি নগরত গছ পড়ি মিন্টু তালুকদার নামের এজন 20 বছরীয় যুবকর মৃত্যু। নিহত মিন্টু তালুকদার সিটি পাবলিক কলেজের BCOMর 5ম সেমিস্টারের ছাত্র। শুই থকা অবস্থাতেই সংঘটিত হয় এই ঘটনা। ধেমাজির মাছখোয়ার কেসেরুগুড়ি গাঁওয়ার কণমানি বার্বি আক্রান্ত জটিল রোগত। উমলি জামলি দিন পার করার সময় প্রায় 7 বছর বয়সতে কণমানিজনী আক্রান্ত দুরারোগ্য রোগত। আর্থিকভাবে দুর্বল পরিয়ালতলে সিসিপর গাঁওয়ার সমাজকর্মী তথা প্রতিষ্ঠিত ব্যবসায়ী নন্দীগিরি ভূঁয়াই আগবঢ়ালে 50,000 টাকা। ভিলাধারী চাহ বাগিচাত জঘন্য কাণ্ড। দলবদ্ধভাবে ধর্ষণের বলি হল এগারী কিশোরী প্রেমিক মনোজ তাসার বিরুদ্ধে ঘটনার অভিযোগ। পুনের হাত দাঙিলে আন এজন লাটমণ্ডলে। হাতে লোটে ধরা পড়িল সর্থেবাড়ির লাটমণ্ডল। লাটমণ্ডল লবকান্ত নাথক গ্রেপ্তার। দুর্নীতি নিবারকর লবকান্ত নাথর বিরুদ্ধে উৎকোচ লওয়ার অভিযোগ। ইতিমধ্যে জলস্তর বৃদ্ধি পাইছে বেকী নদীর। বেকীকে ধরে আন আন উপনৈরূপ বৃদ্ধি পাইছে জলস্তর। সংকৃত হয়ে পড়ছে নৈপরিয়াল লোক। নদীর বুকুত বন্ধ করা হয়েছে নাওয়ার চলাচল।
মৰিগাঁও দীঘলবৰীত ধুমুহাত গছ পৰি এজন ছাত্ৰৰ মৃত্যু। কলেজলৈ গৈ থকা অৱস্থাত অটোৰ ওপৰত গছ বাগৰি ছাত্ৰৰ কৰুণ মৃত্যু। মৃত ছাত্ৰজন গুৰুকুল মহাবিদ্যালয়ৰ কৌশিক আম্ফি। দক্ষিণ কামৰূপত গছ বাগৰি পৰি এগৰাকী মহিলাৰ মৃত্যু। মঙলবাৰে পুৱাৰ ভাগত দক্ষিণ কামৰূপৰ পলাশবাৰীৰ ৰাজাপুখুৰী গাঁৱত লাৱণ্য কুমাৰী নামৰ এগৰাকী 60 বছৰীয়া মহিলাৰ গাতে এজোপা গছ বাগৰি পৰাৰ ফলত গুৰুতৰভাৱে আহত হয়। পাছত সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰোৱা হয় যদিও মহিলাগৰাকীৰ মৃত্যু হয়। বাৰিষাৰ আৰম্ভণিতে পুনৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত প্ৰাণ গ'ল এজনৰ। এই ঘটনাৰ পাছতে এন এক্স পি চি আৰু কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে সৰব কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া। ধাৰাষাৰ বৰষুণৰ ফলত মেঘালয়ত ভয়ংকৰ ভূমিস্খলন। পশ্চিম জয়ন্তীয়া হিলছত ঘৰৰ ওপৰত দেৱাল খহি এজন 27 বছৰীয়া যুৱকৰ মৃত্যু। দং ৱাইলঙৰ কুটংগা গাঁৱত সংঘটিত হ'ল এই শোকাবহ ঘটনা। লখিমপুৰত পুনৰ বিপদৰ আশংকা। নিপুৱে খুলিলে ৰঙানদী জলবিদ্যুৎ প্ৰকল্পৰ স্লুইচ গেট। নেৰানেপেৰা বৰষুণত উফন্দি উঠিছে ৰিজাৰ্ভাৰৰ জলস্তৰ। মঙলবাৰে গছ পৰি মৃত্যু হোৱা ছাত্ৰ কৌশিক আম্ফিৰ পৰিয়ালক সমবেদনা জনালে জিলা আয়ুক্ত দেৱাশিষ শৰ্মাই। মৰিগাঁও অসামৰিক চিকিৎসালয়ৰ মৰ্গত উপস্থিত হৈ পৰিয়ালটোক সমবেদনা জ্ঞাপন। বৰ্তমানলৈ মৰিগাঁও জিলাত ঠাগুৰীয়ত ধুমুহাত 3 জন লোক আঘাতপ্ৰাপ্ত হোৱাৰ লগতে এজনৰ মৃত্যু। সাগৰীয় ঘূৰ্ণীত ধুমুহা ৰিমলৰ প্ৰভাৱত নগাঁও জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানত বাগৰি পৰিল এজোপা প্ৰকাণ্ড গছ। প্ৰশিক্ষণ প্ৰতিষ্ঠানখনৰ ছাত্ৰী নিৱাসত বাগৰিল প্ৰকাণ্ড গছজোপা। জিলাখনৰ বহু ঠাইত ধুমুহাৰ ফলত বহু পৰিয়ালৰ ঘৰ দুৱাৰ বিস্তৰ ক্ষতিসাধন। প্ৰাকৃতিক দুৰ্যোগৰ আশংকাত নদীদ্বীপ মাজুলীত ফেৰী চলাচল বন্ধ। প্ৰতিকূল বতৰৰ প্ৰতি লক্ষ্য ৰাখি সাময়িকভাৱে স্থগিত ৰখা হৈছে কমলাবাৰী নিমাতী ফেৰী সেৱা। কেওটীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰলৈ মাজুলীত ফেৰী সেৱা বন্ধ ৰখাৰ বিবেচনা কৰিবলৈ নিৰ্দেশ মাজুলী জিলা দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা বিভাগৰ। সাগৰীয় ঘূৰ্ণী ৰিমলক লৈ নদীদ্বীপ মাজুলীত জিলা দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা বিভাগে জাৰি কৰিছে এই নিৰ্দেশনা। নগাঁৱত ৰিমল ধুমুহাই চলালে তাণ্ডৱ। নগাঁও জিলাৰ জাজৰী, বেবেজীয়া, হাতীচুং, ৰাইডঙীয়া, বতদ্ৰৱাৰ বিভিন্ন প্ৰান্তত ৰিমলৰ প্ৰভাৱৰ বিস্তৰ ক্ষতি। দলংঘাট উন্নয়ন খণ্ডৰ কাৰ্যালয় প্ৰাংগণত উভালি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ। শিৱাজাৰত সাগৰীয় ঘূৰ্ণী বতাহ ৰিমলৰ তাণ্ডৱ। এটা পৰিয়ালৰ বাসগৃহত গছ বাগৰি পৰাৰ ফলত কথম্পি প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ। শিৱাজাৰৰ হাজৰিকাপাৰা চেতডাৰ গাঁৱত সংঘটিত হয় এই ঘটনা। প্ৰচণ্ড ধুমুহাৰ ফলত নগাঁও জিলাৰ পুৰণি গুদাম বৰাচুক, মৰাচুক, জলাগাঁওকে ধৰি বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতিসাধন। ধুমুহাত বিদ্যুৎ পৰিবাহী তাঁৰৰ ওপৰেৰে এজোপা গছ উভালি পৰিল এখন দোকানত। কলিয়াবৰত ঘূৰ্ণী ধুমুহা ৰিমলৰ প্ৰভাৱ। কলিয়াবৰৰ ভিন্ন অঞ্চলত প্ৰবল ধুমুহা বৰষুণে উটুৱাই নিলে ঘৰৰ তিনপাত। ধুমুহাৰ ফলত হাতীগাঁৱৰ বলিন মহাভৈ নামৰ লোকজনক ঘৰৰ তিনপাত উৰুৱাই নিয়াৰ লগতে বিস্তৰ ক্ষতিসাধন। গহপুৰতো ৰিমল ধুমুহাৰ সংহাৰী ৰূপ। প্ৰচণ্ড ধুমুহাত এখন বাহনৰ ওপৰত বাগৰিল এজোপা গছ। গহপুৰৰ কোঠাই চুকৰ মুন হাজৰিকা নামৰ যুৱকজনৰ বাহনখনত বাগৰিল গছজোপা। মহানগৰীত কালৰূপ ধাৰণ কৰিছে ঘূৰ্ণী বতাহ ৰিমলে। মহানগৰীৰ ৰাজপথৰ দাঁতিত থকা বহু গছ বাগৰি পৰাৰ ফলত নাৰেঙ্গী, পাথৰ, কুঁৱেৰী আদি ঠায়ে ঠায়ে পথত বন্ধ হৈ পৰিছে যাতায়াত। মুণ্ডা বজাৰৰ সমীপৰ ঘাইপথত বাগৰি পৰিল প্ৰকাণ্ড গছ। প্ৰচণ্ড ধুমুহা বৰষুণৰ মাজতে ঢেকিয়াজুলিৰ নতুন চিৰাজুলিস্থিত কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত অনুষ্ঠিত হয় পৰীক্ষা। শিক্ষাৰ্থীসকলে পৰীক্ষা দি থকাৰ সময়তে জ্বৰ আৰু পেটৰ বিষত আক্ৰান্ত হয় কেইবাগৰাকীও ছাত্ৰী। অসুস্থ শিক্ষাৰ্থীসকলক ঢেকিয়াজুলিৰ শ্বহীদ মনবৰ নাথ সামূহিক চিকিৎসালয়ত ভৰ্তি। সোণাপুৰৰ ভিন্ন প্ৰান্তত ৰিমলৰ প্ৰভাৱ। ঠায়ে ঠায়ে বাগৰি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ। মালৈবাৰী শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ বিদ্যালয় গৃহৰ তিনপাত উৰুৱাই নিলে প্ৰচণ্ড বতাহে। নগাঁৱৰ কঠীয়াতলীৰ ৰেংবেং প্ৰাথমিক বিদ্যালয়ত অঘটন। ঘূৰ্ণী বতাহৰ ফলত বিদ্যালয়খনত বাগৰি পৰিল প্ৰকাণ্ড গছ। গছ বাগৰাৰ সময়ত বিদ্যালয়ৰ ভিতৰত আছিল কিছু ছাত্ৰ ছাত্ৰী। কথম্পি প্ৰাণ ৰক্ষা পৰে ছাত্ৰ ছাত্ৰীৰ। স্থানীয় লোকৰ তৎপৰতাত বিদ্যালয়ৰ ভিতৰৰ পৰা উদ্ধাৰ ছাত্ৰ ছাত্ৰীসকলক। গুৱাহাটী বিশ্ববিদ্যালয়তো ঘূৰ্ণী বতাহৰ তাণ্ডৱ। নিশা অহা ঘূৰ্ণী বতাহৰ ফলত ভাগি পৰিল বিশ্ববিদ্যালয়ৰ মাজমজিয়াত থকা শ্বহীদ বেদী। প্ৰচণ্ড ধুমুহাৰ ফলত ভাগি পৰে শ্বহীদ বেদী। আনহাতে বিশ্ববিদ্যালয় চৌহদৰো বহু ঠাইত বিস্তৰ ক্ষতিসাধন। মহানগৰীৰ ভিন্ন প্ৰান্তত ধুমুহাত ধ্বংসলীলা। ভৰলু দুখন বাহনৰ ওপৰত বাগৰি পৰিল গছ। ধুমুহাত প্ৰকাণ্ড গছ বাগৰি ক্ষতিগ্ৰস্ত দুখনকৈ বিলাসী বাহন। নগাঁৱৰ কঠীয়াতলীৰ এখন বিদ্যালয়ত বাগৰি পৰিল এজোপা প্ৰকাণ্ড গছ। কঠীয়াতলীৰ ৰেংবেগ প্ৰাথমিক বিদ্যালয় মুধচত বাগৰি পৰে প্ৰকাণ্ড উইকেলিপ্টাছ গছজোপা। মহানগৰীৰ খানামুখত অনুষ্ঠিত হ'বলগীয়া জুবলি বৰুৱাৰ সংগীতানুষ্ঠান বাতিল কৰা হয়। খানামুখ ৰঙালী বিহুৰ বিদায় সন্মিলনীৰ সভাপতিয়ে জুবলি বৰুৱাৰ অনুষ্ঠান বাতিল কৰা বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰে।
করিমগঞ্জ সাগরিয়া ঘূর্ণি রিমালর ভয়ঙ্কর প্রভাব তেনেরে পেরা বরষুণের ফলত জলমগ্ন করিমগঞ্জ কৃত্রিম বানৰ কবলত করিমগঞ্জৰ বিস্তীর্ণ অঞ্চল কৃত্রিম বানত ভাঙি গল করিমগঞ্জ চহৰৰ আভিজাত্য শেহতীয়া প্রতিকূল বতৰৰ প্ৰতি লক্ষ্য ৰাখি বুধবাৰলৈ বিদ্যালয় বন্ধ ৰখাৰ নিৰ্দেশনা জাৰি জিলা প্ৰশাসনৰ শিলৰ কুঁৱৰীত সংঘটিত ভূমিস্খলনস্থলীত পোত যোৱা অৱস্থাত কেইবাটাও মৃতদেহ উদ্ধাৰ কৰাৰ লগতে বৰ্তমানেও বহুকেইজন লোক আবদ্ধ হৈ থকাৰ সন্দেহ ৰাজ্যখনৰ বহুকেইটা স্থানত খহিছে পাহাৰৰ মাটি কেইবাদিনো ধৰি হৈ থকা ধাৰাসাৰ বৰষুণে মিজোৰামৰ জনজীৱন বিপৰ্যস্ত কৰে উত্তৰ পূৰ্বাঞ্চলত সাগৰীয় ঘূৰ্ণি ৰিমলৰ ভয়ংকৰ প্ৰভাৱ ধাৰাসাৰ বৰষুণৰ ফলত মণিপুৰত ভয়ংকৰ ভূমিস্খলন নেৰেনেপেৰা বৰষুণৰ ফলত হুৰাহুৰে খহিছে ইম্ফল জিৰিবাম সংযোগী ঘাইপথ মঙলবাৰে ভয়াবহ ভূমিস্খলনৰ ফলত ইম্ফল জিৰিবাম সংযোগী ঘাইপথৰ পৰা বাগৰি পৰিল এখন মালভৰ্তি ট্ৰাক এই ভয়ংকৰ ঘটনাত সৌভাগ্যক্ৰমে ৰক্ষা পৰে ট্ৰাকখনৰ চালকজন মণিপুৰত ৰিমলৰ প্ৰভাৱত ভয়ংকৰ পৰিস্থিতি সেনাপতি জিলাৰ চহৰৰ ৰাজপথেৰে বৈছে পানীৰ ঢল ৰাজপথত নৈৰ দৰে বাগৰিছে পানী ধাৰাসাৰ বৰষুণৰ ফলত সৃষ্টি হৈছে ভয়ংকৰ বান মণিপুৰত অব্যাহত ধাৰাসাৰ বৰষুণ নেনেনেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে মণিপুৰৰ নৈ উপনৈ ঠায়ে ঠায়ে কৃত্ৰিম বানৰে পানীৰে উপচি পৰিছে মণিপুৰৰ ৰিজিয়নেল ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্স মণিপুৰত অব্যাহত আছে ধাৰাসাৰ বৰষুণ নেনেনেপেৰা বৰষুণৰ ফলত উফন্দি উঠিছে মণিপুৰৰ নৈ উপনৈ জলমগ্ন হৈ পৰিছে মণিপুৰৰ বিস্তীৰ্ণ অঞ্চল মঙলবাৰে ধাৰাসাৰ বৰষুণৰ ফলত জলমগ্ন ৰিমছ হাস্পতাল পানীৰে ভৰি পৰিছে মণিপুৰৰ আঞ্চলিক চিকিৎসা বিজ্ঞান প্ৰতিষ্ঠানৰ ভিতৰ ভাগ মিজোৰামৰ মুখ্যমন্ত্ৰী লাল দুহুমাৰ ঘোষণা ভূমিস্খলনত ক্ষতিগ্ৰস্ত লোকক দিয়া হ'ব ক্ষতিপূৰণ ক্ষতিগ্ৰস্ত লোকৰ বাবে 15 কোটিৰ এক্স গ্ৰেচিয়াৰ কথা উল্লেখ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ত্ৰিপুৰাৰ বহু ঠাইত ঘূৰ্ণি বতাহ ৰিমালৰ প্ৰভাৱ মঙলবাৰে প্ৰচণ্ড বতাহ ধুমুহাত উভালি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ ঠায়ে ঠায়ে গছ পৰি ব্যাহত বিদ্যুৎ সেৱা গছ পৰি বহু ঠাইত ব্যাহত যাতায়াত ব্যৱস্থা ত্ৰিপুৰাৰ উত্তৰ জিলাতো ৰিমালৰ ব্যাপক প্ৰভাৱ তিনিদিন ধৰি অব্যাহত থকা নেৰেনেপেৰা বৰষুণৰ ফলত ধৰ্মনগৰ চহৰৰ বিস্তীৰ্ণ প্ৰান্তত তীব্ৰ খহনীয়াৰ সৃষ্টি ধৰ্মনগৰৰ জেল ৰোড আলগাপুৰ হকাইবাৰী ছিগনেল বস্তি ৰাজবাৰী আদি অঞ্চলত মুখলধাৰ বৰষুণৰ ফলত ঘৰ দুৱাৰৰ লগতে ডুব গৈছে বাটপথ তেজপুৰতো ৰিমালৰ সংহাৰী ৰূপ তেজপুৰৰ তল কলিবাৰীত গছ বাগৰি ছটা ঘৰৰ ক্ষতি সাধন এই ঘটনাত আহত কেইবাজনো লোক বিধ্বংসী ধুমুহাত গছ বাগৰি ঘৰ ভাঙি পৰাত কান্দোনত ভাগি পৰিছে একাংশ লোক মিজোৰামতো ৰুষ্ট প্ৰকৃতি মিজোৰামৰ আইজলত সংঘটিত ভূমিস্খলনত নিহতৰ সংখ্যা বৃদ্ধি নেনেনেপেৰা বৰষুণৰ ফলত মঙলবাৰী পুৱাই মেলথুম অঞ্চলৰ শিলৰ কুঁৱৰীত সংঘটিত হয় ভয়ংকৰ ভূমিস্খলন মিজোৰামৰ আৰক্ষী সঞ্চালক প্ৰধান অনিল শুক্লাই সদৰি কৰে এই কথা গোলাঘাটৰ মইনাপাৰাত চলন্ত ট্ৰাকত পৰিল গছ গেছ চিলিণ্ডাৰ কঢ়িয়াই অনা ট্ৰাকত গছ উভালি পৰাত যথেষ্ট ক্ষতিসাধন হয় বাহনখনত গঠনটি প্ৰাণ ৰক্ষা পৰে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনৰ প্ৰচণ্ড ধুমুহা বৰষুণত গহপুৰৰ গোপালপুৰত টমটমৰ ওপৰত বাগৰি পৰিল ইলেক্ট্ৰনিক পষ্ট এই ঘটনাত গুৰুতৰভাৱে আহত হয় টমটম চালক জয়প্ৰকাশ বৰাৰ লগতে দুজন যাত্ৰীও গুৰুতৰভাৱে আহত হয় প্ৰচণ্ড ঘূৰ্ণী বতাহত তছনছ নুমলীগড় আৰু মৰঙীৰ বিভিন্ন অঞ্চল প্ৰচণ্ড ধুমুহাৰ ফলত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দুখনকৈ ই ৰিক্সাৰ ওপৰত গছ বাগৰি পৰাত বিস্তৰ ক্ষতি লগতে নুমনিগড় শোধানাগাৰ নগৰাঞ্চলৰ সন্মুখত ৰখাই থোৱা এখন বিলাসী বাহনতো বাগৰিল এজোপা গছ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ লামডিঙতো ধুমুহাৰ তাণ্ডৱ লামডিঙত সোমবাৰে নিশাৰ পৰা হৈ থকা বৰষুণ আৰু ধুমুহাৰ ফলত বিস্তৰ ক্ষতি সাধন মঙলবাৰে বোকাখাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গছ বাগৰি পৰাৰ ফলত উজনি নামনিমুৱা যাত্ৰা কিছু সময়ৰ বাবে ব্যাহত হৈ পৰে পাছত প্ৰশাসনৰ লগতে স্থানীয় লোকৰ তৎপৰতাত গছসমূহ আঁতৰাই পথ মুকলি কৰাৰ ব্যৱস্থা কৰা হয় বৃহস্পতিবাৰে অন্ত পৰিব অন্তিম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত তুংগত উঠিছে শাসক বিৰোধীৰ প্ৰচাৰ অভিযান 1 জুনত দেশত 8 ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা সমষ্টিত ভোটযুদ্ধ অন্তিম পৰ্যায়ৰ নিৰ্বাচনতে ভাগ্য নিৰ্ণয় হ'ব প্ৰধানমন্ত্ৰী মোদীৰ লগতে ই ভি এমত ভাগ্যবন্দী হ'ব 904গৰাকী প্ৰাৰ্থী যোৰহাট লোকসভা সমষ্টিৰ অগপৰ সমীক্ষাৰ প্ৰতিবেদনে জোকাৰিছে ৰাজ্যৰ ৰাজনীতি বিজেপিয়ে অগপক সহযোগ নকৰিলে বুলি উল্লেখ প্ৰতিবেদনত প্ৰতিটো বিধানসভা সমষ্টিৰ ভোটগ্ৰহণ পৰ্যালোচনা কৰি প্ৰতিবেদন প্ৰস্তুত কৰিছে 2 অগপ বিধায়ক প্ৰদীপ হাজৰিকা আৰু ভৱেন বৰালীয়ে ৰঙিয়াত ছাত্ৰীক শ্লীলতাহানিৰ অভিযোগত এটা লম্পট ইমামক আটক এই ঘটনাত পলাতক মূল অভিযুক্ত ছাদ্দাম হুছেইন নামৰ ছোৱালী মাদ্ৰাছাখনৰ খাদিমগৰাকী কেইদিনমান পূৰ্বে ভুক্তভোগী ছাত্ৰীগৰাকীক কবিৰাজৰ ওচৰলৈ নি ধৰ্ষণৰ অভিযোগ ছাদ্দাম আৰু খালেকৰ বিৰুদ্ধে ছোৱালী মাদ্ৰাছাখনত অস্বাভাৱিক আচৰণ কৰা ছাত্ৰীগৰাকী কবিৰাজৰ ওচৰলৈ নিছিল ধৰ্ষণত অভিযুক্ত ছাদ্দাম আৰু খালেকে কবিৰাজৰ ঘৰত ছাত্ৰীগৰাকীক বলপূৰ্বকভাৱে ধৰ্ষণৰ অভিযোগ পৰিয়াল আৰু এ বি এমছৰ
শিবসাগৰত মেধাবী যুৱতীৰ ৰহস্যজনক মৃত্যু। শিবসাগৰ সদৰ থানাৰ অন্তৰ্গত গণকপট্টিত মুনমি দুৱাৰা নামৰ যুৱতীগৰাকীৰ মৃতদেহ সন্দেহজনক অৱস্থাত উদ্ধাৰ। গণকপট্টিৰ পাঁচ নম্বৰ বাইলিনৰ নন্দন শইকীয়াৰ ব্যৱসায়িক ভিত্তিত ভাড়াঘৰত উদ্ধাৰ মৃতদেহ। গোলাঘাটৰ এৰেঙাপাৰা ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান। সোমবাৰে নিশা এখন বলেৰো পিকআপ বাহনৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছসহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ। আৰক্ষীৰ ধৃত দুই সৰবৰাহকাৰীৰ পৰা 10 লাখ টকা ড্ৰাগছ জব্দ। ধৃত দুইৰে নাম হাবিজুল ইছলাম আৰু চহৰ আলী। ডিগবৈত এগৰাকী বোৱাৰীৰ মৃত্যুৰ ঘটনাক লৈ আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি। সোমবাৰে সন্ধিয়া ডিগবৈ চাৰিআলিৰ নেকালিৰ বাসগৃহত ফাঁচি লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ হোৱা বোৱাৰী ৰুকছানা বেগমৰ মৃতদেহ। স্বামী পৰিয়ালৰ লোকে পৰিকল্পিতভাৱে বোৱাৰীক হত্যা কৰাৰ অভিযোগ। মহানগৰীত ড্ৰাগছৰ বিৰুদ্ধে এছটিএফে চলালে অভিযান। গণেশগুৰিৰ দিছপুৰ গেষ্ট হাউছৰ পৰা গ্ৰেপ্তাৰ তিনিটা মণিপুৰৰ ড্ৰাগছ সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰীকেইটা জিনাতুন নেচা, আব্দুল বাৰিক আৰু আজা খান। ধৃত সৰবৰাহকাৰীকেইটাৰ পৰা 194 গ্ৰাম ড্ৰাগছ জব্দ। জাগিৰোদ আৰক্ষীৰ জালত প্ৰবঞ্চক অনুপম চেতিয়া। লাইচেন্স বনাই দিয়াৰ নামত বহু লোকৰ পৰা লাখে লাখে টকা সৰকাইছিল শিৱসাগৰৰ প্ৰবঞ্চক অনুপম চেতিয়াই। নিজকে কামৰূপ গ্ৰাম্য জিলাৰ জিলা পৰিবহণ বিষয়া কাৰ্যালয়ত কনিষ্ঠ সহায়ক হিচাপে পৰিচয় দিছিল প্ৰবঞ্চকটোৱে। তিনিচুকীয়া জিলাৰ লিডুৰ টিককক কয়লা মাফিয়া ৰণ লুংছেঙৰ ঘৰত চলিল আৰক্ষীৰ অভিযান। মঙলবাৰে পুৱতি নিশা চলা অভিযানত কয়লা মাফিয়াটোৰ ঘৰৰ পৰা 2,98,00,000 টকা উদ্ধাৰ। মৰাণত দুই লম্পটৰ যৌন নিৰ্যাতনৰ বলি এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীৰ যৌন নিৰ্যাতন চলোৱা এই ঘটনাত অবিনাশ ওৰাং নামৰ এটা বিবাহিত লম্পটক মৰাণ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে, কিন্তু এতিয়া পলাতক আনটো লম্পট গুণমান কি। মলখিমপুৰৰ যুৱনগৰত বিলাসী বাহনত ছাগলী চুৰি কৰিবলৈ আহি ৰাইজৰ ৰোষত পৰিল দুই চোৰ। মাইনুল ইছলাম আৰু দুলাল দত্ত নামৰ চোৰ দুটাক বখলা বখলে চুলি কাটি আঁঠু কঢ়ালে ৰাইজে। চিচিটিভি কেমেৰাত বন্দী হৈছিল ছাগলী চুৰিৰ দৃশ্য। ধুবুৰীৰ গৌৰীপুৰ আৰক্ষীৰ জালত 5 দুৰ্ধৰ্ষ ডকাইত। ধৃত ডকাইতৰ দলটোৰ পৰা উদ্ধাৰ সামৰিক বাহিনীৰ পোছাক, জোতা, লাইট, চুৰি, মোবাইল আৰু বহু আপত্তিজনক সামগ্ৰী। 16 মে নিশা আৰক্ষীৰ পোছাক পৰিধান কৰি গৌৰীপুৰৰ ঘেগেৰ আলগাৰ ঘৰত ডকাইতি চলাইছিল ধৃত দলটোৱে। চতিয়াৰ বিদ্যাংশ্ৰীত বোৱাৰী নিৰুদ্দেশৰ ঘটনা। দুদিন ধৰি সন্ধান নাই দুটি কন্যা সন্তানৰ মাতৃ ৰীতা বসুমতাৰী। দেওবাৰে বজাৰলৈ বুলি ওলাই গৈছিল ৰোহিতন বসুমতাৰী নামৰ নিৰুদ্দিষ্ট মহিলাগৰাকী। নিৰুদ্দেশ সন্দৰ্ভত ইটাখোলা আৰক্ষী চকীত এজাহাৰ দাখিল। মঙলদৈ অসামৰিক চিকিৎসালয়ৰ গাণনিক বিষয়া ভৱেন ডেকাক গ্ৰেপ্তাৰ। দৰং উপায়ুক্তৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় গাণনিক বিষয়াগৰাকীক। দৰঙৰ NHMৰ বিভিন্ন আঁচনিৰ বিত্তীয় খেলিমেলি কৰাৰ অভিযোগত গ্ৰেপ্তাৰ। চৰকাৰী বিদ্যালয়সমূহত পাঠ্যপুথিৰ অনিয়মীয়া যোগানক লৈ সদৌ অসম ছাত্ৰ সন্থাৰ উত্তাল প্ৰতিবাদ। ডিব্ৰুগড়ৰ বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়ৰ সন্মুখত ছাত্ৰ সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। ধেমাজিত আছুৰ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ। নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ প্ৰায় দুমাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰী শিক্ষানুষ্ঠানসমূহত বিনামূলীয়া পাঠ্যপুথি যোগানৰ ব্যৰ্থতাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ। অতি শীঘ্ৰে শিক্ষাৰ্থীসকলক পাঠ্যপুথি যোগান ধৰাৰ দাবী। কোকৰাঝাৰতো আছুৰ উত্তাল প্ৰতিবাদ। নতুন শিক্ষাবৰ্ষ আৰম্ভ হোৱাৰ প্ৰায় দুমাহ অতিক্ৰম কৰাৰ পাছতো চৰকাৰী শিক্ষানুষ্ঠানসমূহত বিনামূলীয়া পাঠ্যপুথি যোগানৰ ব্যৰ্থতাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ। ভৰ বাৰিষাৰ পূৰ্বে এতিয়া শংকাত ভুগিছে তামোলপুৰৰ নৈপৰীয়া লোকসকল। পূৰ্বে স্থানীয় ৰাইজে গাঁথিৰ ধন ভাঙি বাঁহেৰে প্ৰতিৰোধী বান্ধ নিৰ্মাণৰ লগতে চৰকাৰী দিয়া সামান্য পুঁজিৰে নিৰ্মাণ কৰা বোল্ডাৰ ফেঞ্চিঙো উটুৱাই নিলে বাল্টি নৈয়ে। ভূটানৰ পৰা নামি অহা বাল্টি নৈৰ খৰস্ৰোতা পানীয়ে ইতিমধ্যে অঞ্চলটোৰ লগতে আন বহু প্ৰান্তত ভয়াৱহ খহনীয়াৰ সৃষ্টি কৰিছে। শীঘ্ৰেই চৰকাৰে ইয়াত বিজ্ঞানসন্মত বান্ধ নিৰ্মাণ কৰি অঞ্চলটো খহনীয়াৰ পৰা ৰক্ষা কৰিবলৈ অনুৰোধ ৰাইজৰ। ঢেকিয়াজুলিৰ বৰবিল গাঁৱত দুখনকৈ ভঙা কাঠৰ দলঙেৰে বিপদসংকুল যাত্ৰা কৰে কেইবাখনো গাঁৱৰ ৰাইজে। মাইন শ্ৰীৰ বৰবিল হৈ ৰঙাপুৰা সংযোগী পথৰ ওপৰত জহি খহি যোৱা কাঠৰ দলং দুখন আজিলৈকে নহ'ল নিৰ্মাণ। দলংখনৰ কাঠসমূহ জহি খহি যোৱাৰ বাবে অঞ্চলটোত প্ৰৱেশ নকৰে এম্বুলেঞ্চ। গোৱালপাৰা পশ্চিম সমষ্টিৰ প্ৰাইমাৰী গাঁৱত এখন জৰাজীৰ্ণ দলঙেৰে বিপদসংকুল যাতায়াত গাঁওবাসীৰ। এই জৰাজীৰ্ণ দলঙৰ ওপৰেদিয়ে অঞ্চলটোৰ 15-20খন গাঁৱৰ ৰাইজে কৰে যাতায়াত। শীঘ্ৰেই এই জৰাজীৰ্ণ দলংখন উন্নীতকৰণ কৰিবলৈ দাবী উত্থাপন স্থানীয় ৰাইজৰ। তেজপুৰত কৰ অধীক্ষকৰ কাৰ্যালয়ত ব্যৱসায়ীৰ উত্তাল প্ৰতিবাদ। জি এছ টিৰ নামত ব্যৱসায়ীসকলৰ ওপৰত জাপি দিয়া অতিৰিক্ত কৰ প্ৰত্যাহাৰ কৰাৰ দাবী। প্ৰতিকূল বতৰকো নেওচি প্ৰতিবাদত অংশগ্ৰহণ 150 ব্যৱসায়ী। মঙলদৈৰ মিছামাৰী চৰত এজন যুৱকৰ 4 দিন পূৰ্বে জানাজা সম্পন্ন হোৱাৰ পিছত পুনৰ যুৱকজনৰ আৱিৰ্ভাৱ হোৱাক লৈ চাঞ্চল্য। প্ৰকৃততে কেইবাদিনো নিৰুদ্দিষ্ট হৈ আছিল উমৰ আলী নামৰ যুৱকজন। 4 দিন পূৰ্বে গা ধোৱা চাপৰিত এটা উৱলি যোৱা মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে ভুলতে উমৰ বুলি জানাজা কৰা হৈছিল মৃতদেহ।
শিবসাগর চহরত অভাবনীয় হারত ই রিক্সার সংখ্যা বৃদ্ধি, যার বাবে মঙ্গলবাড়ী শিবসাগর জেলা পরিবহন বিষয়ার কার্যালয় ঘেরাও করে টেম্পো তথা বিক্রম চালকসকলে সাব্যস্ত করে উদ্যাল প্রতিবাদ। সোনারীর সাপেখাতিত খুদখুরর অটোপালিত আমরণ অনশনত বহিল এজন লোক। বিতেইশ রঞ্জন পাল নামৰ লোকজনে ন্যায্য প্রাপ্তির দাবিত বহিল আমরণ অনশনত। খুদখুরে সরকারে প্রদান করা প্রধানমন্ত্রী আবাসগৃহর গীতেশ রঞ্জন পালর নিজা ভূমি খুদখুরে কাহি দখল করার অভিযোগত বহিল প্রতিবাদত। বোকাখাটত সাগরীয় ঘূর্ণি রিমলর প্রভাব, প্রচণ্ড ধুমুহা বরষুণের ফলত গাড়ির উপর বাগুড়ি পড়ল এজোপা গছ। বোকাখাটর ডিফলু পথে গই থাকা অবস্থাত অবসরপ্রাপ্ত প্রবক্তা ভোগেশ্বর শইকীয়ার বাহনের উপর ভাগি পড়ল পথন দাঁতি থাকা এজোপা গছ। সৌভাগ্যক্রমে রক্ষা পড়ল অবসরপ্রাপ্ত প্রবক্তাগীর প্রাণ। গোসাইগাঁওত রেলর চেপাত এজন লোকের মৃত্যু, উজনি মোয়া রেলর চেপাত মৃত্যু হওয়া লোকজনের পরিচয় এতালে জানিপরা হওয়া নাই। গোসাইগাঁও হাট রেল স্টেশনের সমীপর তিনিআলি রেল গেটত সংঘটিত হয় এই দুর্ঘটনা। কলিয়াবর কুঠরীত ভয়ঙ্কর পথ দুর্ঘটনা, নিয়ন্ত্রণ হেরুয়ায় রাষ্ট্রীয় ঘাইপথর কাশর দ খাওয়িত বাগড়ি পড়ল এখন বিলাসী বাহন। দ্রুতবেগী বাহনখনে মহতিয়াই নিয়ে রাষ্ট্রীয় ঘাইপথর কাশর গার্ড পোস্ট, সৌভাগ্যক্রমে প্রাণ রক্ষা পড়ল বাহনখনের আরোহীর। বাক্সার ভারত ভুটান সীমান্তত বনরিয়া কুকুরর সন্ত্রাস, বিগত এমাহর ভিতর অর্ধ শতাধিক পোহনীয়া ছাগলী নিধন করেছে বনরিয়া কুকুরে। সম্প্রতি বনরিয়া কুকুরে আতঙ্কিত করে তুলেছে সীমান্তর রাইজক। বাক্সার গোবর্ধনার দলেগাঁওত প্রকাণ্ড অজগর উদ্ধার, দলেগাঁওর একটা পরিয়ালক ঘর চৌহদরপর অজগরডাল উদ্ধার। বন বিভাগের 15 ফুট দৈর্ঘ্যর অজগরডালের ওজন আছিল প্রায় 20 কিলোগ্রাম। শিবসাগরের গৌরীসাগর কুমারগাঁওয়ের এগারী শিপিনীয় মহাপুরুষ শ্রীমন্ত শঙ্করদেবর রচিত গুণমালা পুঁথিখন হাতেরে সিলাই করে কাপড়ত অঙ্কন করার দৃশ্যই সকলোরে মন আকর্ষণ করেছে। কল্পনা কলিতা নামের শিপিনীগিয়ে 6 মিটার দৈর্ঘ্যর কাপড়ত নিজের আঙুলিরে সিলাই করে উলিয়ালে গুণমালা। হাইস্কুল শিক্ষান্ত পরীক্ষা আর উচ্চতর মাধ্যমিক পরীক্ষাত সুখ্যাতিরে উত্তীর্ণ হওয়া বোকাখাটর শিক্ষার্থীক সম্বর্ধনা জ্ঞাপন। বোকাখাটর বিধায়ক তথা কৃষিমন্ত্রী অতুল বরাই একুটি গছপুলি সম্বর্ধনা পত্র আর ফুলাম গামোচা আর কিতাপর টোপোলার সম্বর্ধনা জানায় কৃতী শিক্ষার্থীসল। রঙিয়ার বালিসত্র সরকারি চাকরিত ভর্তি হওয়ার বাবে শীর্ষ বিষয়ার দ্বারা প্রশিক্ষণ, আরক্ষীর রাজ্য তথা কেন্দ্রীয় সরকারের বিভিন্ন পদর নিযুক্তি প্রক্রিয়ার শারীরিক প্রশিক্ষণ শিবিরের আয়োজন। রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতার উদ্যোগত বালিসত্রর খেলপথারত এই প্রশিক্ষণ শিবিরের শুভারম্ভণি করা হয়। শাওনের পথারত কৃষকলে আশার বতরা কঢ়িয়ায় আনিছে চরাইদেউর এগারী যুব উদ্ভাবকে। পথারত দৈমলা ডাইটস নামর আলি দিয়া যন্ত্রটি উদ্ভাবন করে এটা চর্চালে আহিছে চরাইদেউ এঙেরার মৃদু পবন সন্দিকৈ নামর যুব উদ্ভাবকগী। নেটবলের জড়িয়ে গোলাঘাটলে গৌরব কঢ়িয়ালে বালিজান উচ্চতর মাধ্যমিক বিদ্যালয়ের ছাত্র ছাত্রী। বিদ্যালয়খনের শিক্ষক ঘনকান্ত গগৈর নেতৃত্বত গোলাঘাট জেলার হয়ে প্রতিনিধিত্ব করা 75 জন ছাত্র ছাত্রী নেটবল চ্যাম্পিয়নশিপত অংশ লো জয়লাভ করে। ভারতলে গৌরব কঢ়িয়ালে দীপা কর্মকারে, আন্তঃরাষ্ট্রীয় পর্যায়ত ইতিহাস রচনা জিমনাস্টিক্সগীর এশিয়ান চ্যাম্পিয়ন এশিয়ান সিনিয়র চ্যাম্পিয়নশিপত দীপা কর্মকারে আজুরিলে সোণৰ পদক। এই প্রতিযোগিতাত সোণৰ পদক লাভ করা দীপা হল প্রথমগী ভারতীয়। দিল্লি বারাণসীত বিমানত বোমাতঙ্ক, জরুরীকালীনভাবে খালি করা হয় বিমানখন। দিল্লির উড়ানোর পূর্বে বিমানত বোমা থাকার খবরে সৃষ্টি করেছিল হাহাকার পরিস্থিতির। ইন্ডিগোর 6E2211 নম্বরের বিমানখনত মঙ্গলবারে পুয়া সংঘটিত হয় এই চাঞ্চল্যকর ঘটনা। আর এয়া আছিল দ্রুত সংবাদ। নমস্কার। এইটো মাইথান স্টিল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। করেক্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে মশালা। সুগন্ধ রং আর সাত খাটি এভরিডে দিয়ে আহারর জুটি। এভরিডে স্পাইসেস 100% টেস্ট। এভরিডে স্পাইসেস বেস্ট। মনত রাখিব ভাল করে হব লাগিব আর জল। এভরিডে মশালা টেস্টি হব ভোজন। এভরিডে স্পাইসেস 100% টেস্ট। এভরিডে স্পাইসেস বেস্ট। সুগন্ধ রং আর সাত খাটি এভরিডে জিভাত দিয়ে আসল জুটি। এভরিডে স্পাইসেস 100% টেস্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভরিডে মশালা।